হেল্ল' ফ্ৰেণ্ডছ কেনেছে আপোনালোক চন্দী ব্লকৰ এনেতো ভিতৰত স্বাগতম জনাইছোঁ একে মানুহজনে আনিলে এডলিয়াই কচু বাকী কচু বুলি বনাই দিয়াচোন তাৰপৰা পিঁয়াজ কাটি ল'লোঁ নহৰু জলকীয়া ধুনীয়াকৈ ধুই মেলি মই কাটি ল'লোঁ যোগাৰ কৰি ল'লোঁ তাৰপৰা এয়া মানধনী কেইটামান লৈছোঁ তাৰপৰা জালুক কেইটামানো ধুনীয়াকৈ খুন্দি ল'লোঁ ধুনীয়াকৈ এডলীয়া কচু আপোনালোকে খাইছেনে নাজানো মই আমাৰ ইনে এডলীয়া কচু কি কি কয় এইটো তাৰপিছত ধুনীয়াকৈ ধুই মেলি তাৰপৰা বিলাহীটো লৈ ধুনীয়াকৈ ধুই অলপ কাটি লওঁ কাটি লোৱাৰ পাছত কেৰাহীখনত কাটিলোঁ গৰম হ'ল মিঠাতেল দিলোঁ আদা নহৰু পিঁয়াজ ধুনীয়াকৈ পঁচিডাত অকণমান নিমখ দি দিছোঁ নিমখ দিয়াৰ পাছত হালধি অলপ দিছোঁ দিয়াৰ পিছত ধুনীয়াকৈ ধুনীয়াকৈ তেলত দি ধুনীয়াকৈ ভাজিলোঁ ভাজি লোৱা পিছত দিয়া চব এনেকুৱা হয় কিন্তু অন্য কচুতকৈ এয়া কচু শুনিলে বহুত মই বিলাহীকেইটা দি দিলোঁ অকলে চব্জি যদি হৈ গ'ল মানুহজনে ক'লে ভাতকেইটা বাঢ়ি খুব বেছি তাৰপাছত মই ভাতকেইটা বাৰি দিওঁ লগতে বোলো ধুনীয়াকৈ সজাই দিওঁ ভাতকেইটা তাৰপৰা বাৰী দিওঁ বাৰী দিয়াৰ পাছত অকণমান তেওঁৰ লগতে ক'লে ভুজিলৈকীয়া তাৰপৰা ভঁজিলৈকীয়া অকণমানো দিলোঁ তো দিয়াৰ পাছত তেওঁ মাংস বনাইছিলে মাংস অকণমানো তেওঁ লগতে লৈ লৈছে সেয়া মাংস বনাই তেওঁ নিজে বনালে কেনে তেওঁ নিজেই লৈ লয় মই পিছে নবনাওঁ তাৰপৰা এয়া কচু ভাজি আৰু মই অকণমান ৰাজমা চব্জি বনালোঁ ৰাজমাহ এয়া আৰু ভিডিঅ'টো চাই কেনে পেলাই জনাব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহিব দেই বুজিলে তেনেবা আই